কাজিরঙাত চিত্রঙ্কনেরে মণিপুর কাণ্ডৰ প্ৰতিবাদ। কাজিরঙা অধ্যয়ন চক্ৰৰ উদ্যোগত আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কাজিরঙা আঞ্চলিক সমিতিৰ সহযোগত চিত্র অঙ্কনেরে মণিপুর কাণ্ডৰ প্ৰতিবাদ সাব্যস্ত কৰে। কাজিরঙাৰ প্ৰাণকেন্দ্ৰ কহৰাত আঠজন শিল্পীয়ে ৰং তুলিকাৰে প্ৰতিবাদ সাব্যস্ত কৰি দোষীক উচিত শাস্তি প্ৰদানৰ দাবী জনায়। কাজিরঙা অধ্যয়ন চক্ৰৰ উদ্যোগত আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কাজিরঙা আঞ্চলিক সমিতিৰ সহযোগত আৰু বিভিন্ন ৰাইজ আমাৰ আছে ৰাইজৰ সহযোগত কাজিরঙা কহৰা চাৰিআলিত আজি এক প্ৰতিবাদ সাব্যস্ত হৈছে। মূল কথাটো হ'ল কি, যোৱা 3 মে'ৰ পৰা আমাৰ চুবুৰীয়া ৰাজ্য মণিপুৰত বিভিন্ন ঘটনা সংঘটিত হৈছে, গোষ্ঠী সংঘৰ্ষ হৈ আছে, কিন্তু চৰকাৰৰ যি কৰ্তব্য দায়িত্ব আছিলে সেই দায়িত্বখিনি পালন কৰা হোৱা নাই। শেহতীয়াকৈ আমাৰ হাতত এক ভিডিঅ' আমি পাইছোঁহি, যি ভিডিঅ' আচলতে আমি যে মানুহ সেই মানুহৰ আমাৰ সভ্যতাৰ প্ৰতি লজ্জানত কৰিছে আমি লাজ পাইছোঁ। যাৰ প্ৰতিবাদতে আজি কাজিৰঙাৰ কহৰা চাৰিআলিত 8গৰাকীকৈ চিত্ৰশিল্পীয়ে ইয়াত চিত্ৰ অংকন কৰিছে আৰু চিত্ৰ অংকনৰ মাজেদি প্ৰতিবাদ সাব্যস্ত কৰিছে মণিপুৰৰ নাৰকীয় ঘটনাৰ। পিউজ দাস, লোকেলিটিন, কাজিরঙা।